এনেদৰে হুৰৰ বিপৰীত মদৰ বটল কিনি যাত্ৰা কৰা দৃশ্য দেখা গল বুকাখাটত। আৰু দৃশ্যখন দেখুৱাই আছে এনেদৰে বুকাখাটৰ ওয়াইন শপত গোলবম যাত্ৰা এনেদৰে পৰিলক্ষিত হৈছে। হাতত হুৰৰ বটল লৈ গোলবম যাত্ৰা কৰিছে একাংশ। গোলবম যাত্ৰাত এনেদৰে হুৰৰ বিপৰীত মদৰ বটল কিনি যাত্ৰা কৰা দৃশ্য পৰিলক্ষিত হৈছে বুকাখাটত। আৰু যাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে ধৰ্মৰ নামত আচলতে কি চলিছে। সংখৰে কৈ আছো এনেদৰে হুৰৰ বটল হাতত লৈ গোলবম যাত্ৰা কৰিছে একাংশই। বুকাখাটৰ ওয়াইন শপত এনেদৰে গোলবম যাত্ৰা লোক পৰিলক্ষিত হৈছে। হাতত হুৰৰ বটল লৈ এনেদৰে গোলবম যাত্ৰা কৰিছে একাংশ লোকে। গোলবম যাত্ৰাত এনেদৰে হুৰৰ বিপৰীত মদৰ বটল কিনি যাত্ৰা কৰা দৃশ্য এতিয়া হতবাক কৰি তুলিছে সকলোকে। আৰু এয়া হৈছে বুকাখাটৰ দৃশ্যাংশ। আৰু এই সকলোবোৰৰ পিছত আচলতে প্ৰশ্ন উত্থাপিত হৈছে ধৰ্মৰ নামত আচলতে কি চলিছে, পবিত্ৰতাৰ নামত আচলতে কি চলিছে। এনেদৰে হুৰৰ বিপণীসমূহত গোলবম যাত্ৰা কৰা একাংশ লোকক এনেদৰে পৰিলক্ষিত হ'ল। হাতে হাতে হুৰৰ বটল লৈ এনেদৰে গোলবম যাত্ৰা কৰিবলৈ আগবাঢ়িছে একাংশ লোক। আৰু এই দৃষ্টান্ত এতিয়া সকলোকে হতবাক কৰি তুলিছে।